সকলোকে পোৱাৰ সম্ভাষণ জনাই আজি ব্লগটো মই আৰম্ভ কৰিছোঁ। আজি আমাৰ কাৰিকৰ আহি গ'ল, মানে বেমাৰ মোটামুটি ভাল পাইছে আৰু যে কি নহওক কেনেকৈনো কি বনাইছে অকণ দেখুৱাম আপোনালোকক। গোটেইখিনি কেমেৰাত বন্দী কৰা সম্ভৱ নহয়, যিহেতু মই দোকানত গাদীত বহিব লাগিব আজিৰ পৰা। সেয়েহে আৰু লগতে আজি সাপ্তাহিক বজাৰৰ পৰিৱেশটো দেখুৱাম। কিন্তু এতিয়া মই আমাৰ এই ঘৰটো মানে অকণমান ছাইডলৈ আহি লৈছোঁ। বজাৰখন আপোনালোকক দেখুৱাই দিছোঁ ৰ'ব অকণমানকৈ। এইফালে আৰু এটা বস্তু দেখুৱাব বিচাৰিছোঁ, এজোপা কোমোৰা ধুনীয়াকৈ চৰ্টৰ ওপৰলৈ দি দিছোঁ, একদম হেৰি লাগি আছে দেই, বৰ ধুনীয়াকৈ লাগি আছে। যে কি নহওক আজি ব্লগটো আৰম্ভ কৰি দিছোঁ। আপোনালোকে চাই গৈ থাকক, চাই বহুতেই ভাল পাব। বৰ বিশেষ দীঘলীয়া নহয় আৰু। এই কোমোৰাজোপা মানে আপোনাৰ বনৰীয়া হয়। মই অলপ ডাঙৰ হওঁতে এনেধৰণে ল'ৰা এটাৰ লগত দি দিলোঁ। হেৰিটো দুটা মই ছিঙি নিলোঁৱেই দেই। এইটো এটা এই ঢেৰ লাগি আছে, সেইফাললৈকে একদম ডাঙৰকৈ গছজোপা বগাই আছে। মানে এইফালে মন কৰক বজাৰ চলি আছে। কোমোৰাজোপাও দেখুৱালোঁ। সেইফালে চাওক, এইবিলাক আমাৰ খৰি এগাল পেলাই থোৱা আছে। এইখন আমাৰ ফাৰ্মেচি। পইচা বেছি হৈছে নিদিয়ক অলপ। এইফালে বালি চালি ইটা ঢেৰ পৰি আছে আমাৰ আগফালটো চব। বুট দালি আৰু অমিতা। এইফালে দাংবডি কাটি থৈছে। এইফালে কুন্দুলি ভাজিবলৈ লৈছে। এয়া পিঁয়াজ কাটি থৈছে। দালি হৈ গ'ল ন? দালিটো অকণমান পনীয়া লাগিছে যে। এতিয়া মই বহি মোৰ সিংহাসনত, আপোনালোকে বাকীখিনি চাই থাকক। আজি ধুনীয়া কিছুমান দেখুৱাম বুলি ভাবিছোঁ, আপোনালোকে চাই থাকক। মাছৰ জোলহে বনাব হয় ন? বিলাহী জেলি দেই, চাই লওক। এইফালে পাকঘৰটো আপোনালোকে বাঁহৰ বেৰ এখন দেখি আছিলে যে, আজি এয়া ৱাল দিছোঁ আৰু লাহে এইফালেও দিব লাগিব। প্ৰথমতে খালি এখন দি লোৱা হৈছে। এইটো যে নাই গাঁথনিটো মাৰিবলৈ ময়ো জানো আকৌ। আমাৰ এই ঘৰটো বনাইছিলে যে ডাঙৰ ঘৰটো, তেতিয়া মই মিস্ত্ৰীৰ পৰা শিকি থৈছোঁ। আজি মোৰ ভাত সাজ অকণমান দেখুৱাই দিছোঁ। বিলাহী জেলি অকণ লৈ লৈছোঁ, দাংবডি ভাজি, ফ্ৰাই কৰা মাছ এপিচ আৰু অলপ অমিতা, লগতে ভাত। মানে ভাততকৈ চব্জি অলপ বেছিকৈ খাওঁ মই। এইখনি মোৰ ধুনীয়া থালিখনি, মানে কাঁহৰ কাঁহী দেই, লৈ লৈছোঁ। চামুচখন লৈ লৈছোঁ, খাবলৈ লৈছোঁ। আৰু এইফালে আমাৰ ৱালখন উঠি আহি আছে আৰু দেই, বেছি দেৰি নাই। আৰু কিমানটো গাঁঠিবি ঐ? ইমানটোৱে আৰু উঠাব কৈছে নাই? উঠাই থাক যিমানটো পাৰ। পাকঘৰটো দেখিবলৈ ভাল লাগিব।
এইফালে চেনি পানী বৰাবৰ উতলাই আছে, আনফালে বনাই আছে গম লাডু। কেনেধৰণে বনোৱা হয় মই এদিন আপোনালোকক দেখুৱাম। আজি মানে সম্ভৱ নহ'ল। এই লাডুটো খাবলৈ বহুত ভাল লাগে। এইফালে বনি আছে নিমখীয়া চিংৰা, এইফালে বনি আছে নিমকি। এনেধৰণে আলু ভাজি খাই কোনে ভাল পায়? জলকীয়া ফালি ফালি ৰঙাকৈ এনেধৰণে আলু ভাজি খাবলৈ বহুত ভাল লাগে, নহয়নে বাৰু? সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম যাচিছোঁ। আজি ব্লগটো ইমানতে সামৰি মাৰিছোঁ। কেনেকুৱা পালে কি পালে সকলোখিনি জনাব। কালিলৈ স্পেচিয়েল কিবাকিবি মিঠাই বনোৱা দেখুৱাম আপোনালোকক। আজি যিহেতু বজাৰ চলি আছিলে সেয়েহে সম্ভৱ নহ'ল। সকলোকে আকৌ এবাৰ বহুত বহুত মৰম যাচিছোঁ। আজিলৈ বাই বাই। আমাৰ কাৰিকৰকেইটা ধাই ধুই কামত লাগি আছে। আমাৰ এইকেইটা পোৱালি কাৰিকৰ। পোৱালি মানে 22 বছৰ 23 বছৰ, এইটো অকণমান বেছি ডাঙৰ 27 বছৰমান হ'লীয়া। যে কি নহওক এইটো এটা, গোটেইকেইটা আপোনাৰ কাৰিকৰ দেই এইকেইটা আমাৰ। বাই বাই দেই সকলোকে, বাই বাই।